হেল্ল' এভৰিৱান, ষ্টাডি উইথ মি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ কেইখনমান উপনৈৰ নাম পঢ়োৱা হওক। ডিব্ৰু, বুঢ়ীদিহিং, দিচাং, দৰিকা, দিখৌ, নামদাং, ডিমৌ, জাঁজি, বলমা, ভোগদৈ, কাকডোঙা, গেলাবিল, ধনশিৰি, ডিফলু, মৰা ডিফলু, কলং, কপিলি, দিগাৰু, বাঁহিনী, ভৰলু, আমচাং, বশিষ্ঠ, খনা, কলমনি, কুলসী, শিংৰা, কৃষ্ণাই, দুধনৈ, জিঞ্জিৰাম আদি এইকেইখনেই হৈছে আপোনাৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ নদী। ইয়াৰে বহুকেইখন চিনাকি নদীও আছে। দিখৌখন যেনেকৈ বহুত নাম জ্বলা নদী বুলি ক'ব পাৰি। জাঁজি, নামদাংখনো হয়, দিচাংখনো হয়, বুঢ়ীদিহিং এইবিলাক, কপিলিখনতো হয়েই। আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব। এনেকৈ মই শ্বৰ্ট ভিডিঅ' দিবলৈ চেষ্টা কৰিম। বহুত দিনৰ পাছত দিলোঁ, কিবা এটা প্ৰব্লেম হৈ আছিলে সেইটো কাৰণে। আৰু আজিলৈ আহোঁ তেন্তে, বাই বাই।